নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ভাল খবৰ। পূজাৰ বতৰত ভাল খবৰ এটা লৈ আহিছোঁ। দাম কমিল বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ। দুৰ্গা পূজাৰ আৰম্ভণিতে এক ভাল খবৰ এই মুহূৰ্তত আহি পৰিছে। দাম কমিল বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ। ইণ্ডিয়ান অইলে 19 কিলোগ্ৰাম বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ মূল্য হ্ৰাস কৰিছে। 25.05 টকাকৈ কমিল বাণিজ্যিক চিলিণ্ডাৰৰ দাম। শেহতীয়া সংশোধনৰ সৈতে দিল্লীত 1885 টকাৰ পৰিৱৰ্তে 19 কিলোগ্ৰাম চিলিণ্ডাৰৰ মূল্য হ'লগৈ 1860 টকা। তাৰ লগতে কলকাতাত 19 কিলোগ্ৰাম বাণিজ্যিক এল পি জি চিলিণ্ডাৰৰ মূল্য হ'লগৈ এতিয়া বৰ্তমান দাম চলি আছে 1995.50 টকা। তাৰ পৰিৱৰ্তে দাম হৈছেগৈ 1969 টকা। মুম্বাইতো দাম কমিছে। 19 কিলোগ্ৰাম বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য হৈছে এতিয়া বৰ্তমান দাম হৈছে 1844 টকা। তাৰ পৰিৱৰ্তে পূজাৰ অফাৰ লগাইছে 1811.50 টকা। আৰু শনিবাৰৰ পৰা কাৰ্যকৰী হ'ব এই নতুন নিৰীখ। 2 নম্বৰ খবৰটি হৈছে পূজাৰ বতৰত ৰাজ্যত বৃদ্ধি পালে ডিজেলৰ দাম। দাম বৃদ্ধি সন্দৰ্ভত কি ক'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? পূজাৰ বতৰত ৰাজ্যত বৃদ্ধি পালে ডিজেলৰ দাম। ডিজেলত ভেদ বৃদ্ধি কৰিলে ৰাজ্য চৰকাৰে। ৰাজ্য চৰকাৰে 2.5% ভি এ টি বৃদ্ধি কৰিলে প্ৰতি লিটাৰ ডিজেলত। গুৱাহাটীত প্ৰতি লিটাৰ ডিজেলৰ হ'লগৈ 86.95 টকা। শুকুৰবাৰে প্ৰতি লিটাৰ ডিজেলৰ দাম আছিল 84.94 টকা। বৰ্তমান আপোনালোকৰ দাম বাঢ়িছে 3 টকা প্ৰতি লিটাৰৰ দাম বাঢ়িছে। পূৰ্বতে ডিজেলত ভি এ টি আছিল 14.64 টকা, এতিয়া ডিজেলত ভি এ টিৰ পৰিমাণ হৈছেগৈ 16.69 টকা। শনিবাৰৰ পৰা কাৰ্যকৰী হয় এই নিৰ্দেশনা। ইপিনে ৰাজ্য চৰকাৰে ডিজেলৰ দাম বৃদ্ধি কৰাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তেওঁ কয় যে পেট্ৰল ডিজেলৰ দাম অসম আৰু মেঘালয়ত দেশৰ ভিতৰতে আটাইতকৈ কম। দিল্লী উত্তৰ প্ৰদেশৰ সৈতে সমান কৰা হ'ব অসমত পেট্ৰল ডিজেলৰ দাম। উল্লেখ্য যে পূৰ্বে ৰাজ্য চৰকাৰে ডিজেলত ভি এ টি ৰেহাই দিছিল। পূৰ্বতে ডিজেলত ভি এ টি ৰেহাই আছিল 2.4%। 2022 চনৰ 30 জুলাইৰ অধিসূচনা প্ৰত্যাহাৰ কৰি এতিয়া ভি এ টিৰ ৰেহাইৰ পৰিমাণ হ'ব 1.92%। দৰ্শকসকল, পেট্ৰল ডিজেল দাম বঢ়াক লৈ আপোনালোকে তলৰ কমেণ্ট বক্সত কি দিব কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। দাম বঢ়াৰ কাৰণে আপোনালোকে ভাল পাইছেনে বেয়া পাইছে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি লিখিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে অতিকে ভয়ংকৰ অগ্নিকাণ্ড। মা দুৰ্গাক আদৰণি জনোৱাৰ দিনটোতে ছাই হ'ল 10খনকৈ দোকান। এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত লৈ আহিছোঁ। অতিকে ভয়ংকৰ অগ্নিকাণ্ড। মা দুৰ্গাক আদৰণি জনোৱাৰ দিনটোতে ছাই হ'ল 10খনকৈ দোকান। ধেমাজি জিলাৰ চিলাপথাৰত সংঘটিত হৈছে এই ভয়ানক অগ্নিকাণ্ড। দুৰ্গোৎসৱৰ প্ৰস্তুতি অব্যাহত থকাৰ সময়তে চিলাপথাৰত যোৱা নিশা সংঘটিত হ'ল এক ভয়ানক অগ্নিকাণ্ডৰ ঘটনা। চিলাপথাৰ ৰেলৱে ষ্টেচন পথৰ সীতাৰাম মাৰ্কেটত সংঘটিত হ'ল এই অগ্নিকাণ্ডৰ ঘটনা। নিশা প্ৰায় 12 মান বজাত অকস্মাত এখন দোকানৰ পৰা সম্প্ৰসাৰিত হয় জুই। চকুৰ পচাৰতে সৰ্বগ্ৰামী জুয়ে ভস্মীভূত কৰে এখন এখনকৈ মুঠ 10খনকৈ দোকান। চিলাপথাৰ, লিকাবালি, জোনাই, ধেমাজি, ডিব্ৰুগড়ৰ আদিৰ পৰা 10খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনৰ লগতে স্থানীয় ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপনৰ চেষ্টা চলায় যদিও সফল নহ'ল। ভয়ংকৰ জুইত নিমিষতে চাউলৰ বিশাল গুদাম, সোণৰ দোকান, ছাতি, কাপোৰ, বেটেৰী আদি 10খনকৈ দোকান পৰি ভস্মীভূত হৈ পৰে। দুৰ্গোৎসৱৰ আনন্দৰ মাজতে সংঘটিত হয় এই ঘটনাটোত মৰ্মাহত হৈ পৰিছে চিলাপথাৰৰ ব্যৱসায়ীসকল। বিধ্বংসী অগ্নিকাণ্ডত সৰ্বশান্ত হোৱা দুৰ্ভগীয়া ব্যৱসায়ীসকলে চৰকাৰৰ ওচৰত সাহায্য প্ৰদানৰ বাবে প্ৰাৰ্থনা জনাইছে। 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। পূজাৰ আনন্দৰ মাজতে অঘটন। পূজা মণ্ডপত বিদ্যুৎ স্পষ্ট হৈ কৰুণ মৃত্যু যুৱকৰ। দুৰ্গা পূজাৰ আনন্দৰ মাজতে এক শোকাবহ ঘটনা সংঘটিত হৈছে। কাছাৰত পূজা মণ্ডপত বিদ্যুৎ স্পষ্ট হৈ কৰুণ মৃত্যু খাবটিলে এগৰাকী যুৱকে। কাছাৰ জিলাৰ উদাৰবন্দ কালীবাৰী ৰোডৰ পূজা মণ্ডপত সংঘটিত হৈছে এই অঘটন। বিদ্যুৎ স্পষ্ট হৈ মৃত্যু হোৱা যুৱকজনৰ নাম হৈছে সুজন দাস। যুৱকজনৰ ঘৰ কাছাৰ জিলাৰ বৈৰাগী তিলাত বুলি জানিব পৰা গৈছে। জানিব পৰা মতে সুজন দাস পূজাস্থলীত আলোকসজ্জাৰ কাম কৰি আছিল। সেই সময়তে
হঠাতে বিদ্যুৎ স্পষ্ট হয়। সুজন লগে লগে পূজা কমিটিৰ সদস্যসকলে আহত সুজনক প্ৰথমতে লৈ যায় উদাৰবন্দ প্ৰাথমিক চিকিৎসা কেন্দ্ৰলৈ, কিন্তু অৱস্থা সংকটজনক হোৱাৰ বাবে তেওঁক স্থানান্তৰ কৰা হয় শিলচৰ মেডিকেল কলেজ হস্পিটেললৈ, কিন্তু মেডিকেলত চিকিৎসকে তেওঁক মৃত বুলি ঘোষণা কৰে। পাঁচ নম্বৰ খবৰটি হৈছে এটা দুখবৰ এই মুহূৰ্তত আহি পৰিছে। জিমত শৰীৰ চৰ্চাৰ সময়তে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু আন এগৰাকী অভিনেতাৰ। এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। বলিউডৰ পৰা আহিল আন এক দুঃসংবাদ। পুনৰ হৃদৰোগত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱালে এগৰাকী অভিনেতাই। শুকুৰবাৰে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটে চলমান খানৰ বডি ডাবুল সাগৰ পাণ্ডে। জানিব পৰা মতে মুম্বাইৰ এটা জিমত শৰীৰ চৰ্চা কৰি থকাৰ সময়তে হৃদৰোগত আক্ৰান্ত হয় সাগৰ। লগে লগে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে সাগৰ পাণ্ডেক। 45 বছৰীয়া সাগৰ পাণ্ডেৰ মৃত্যুক শোক প্ৰকাশ কৰিছে অভিনেতা চলমান খানে। কেইবাখনো ছবিত চলমানৰ বডি ডাবল হিচাপে কাম কৰা সাগৰৰ মৃত্যুৱে শোকৰ ছাঁ পেলাইছে বলিউডতো। উল্লেখ্য যে কুচ কুচ হেতু হে ছবিখনত প্ৰথমবাৰৰ বাবে বডি ডাবলৰ ৰূপত দেখা গৈছিল সাগৰ পাণ্ডেক। তাৰপিছত চলমানৰ ছুপাৰহিট ছবি বজৰংগী ভাইজান, প্ৰেম ৰতন ধনপায়ো, দবাং, টিউবলাইট আদিকে ধৰি 50খনৰো অধিক ছবিত চলমানৰ বডি ডাবল হিচাপে কাম কৰিছিল সাগৰ পাণ্ডে। চকুত অভিনেতা হোৱাৰ সপোন লৈ এদিন উত্তৰ প্ৰদেশৰ পৰা মুম্বাইলৈ অহা সাগৰ পাণ্ডে চলমান খানৰ বডি ডাবল হিচাপে কাম কৰি যথেষ্ট সুনাম অৰ্জন কৰিছিল। আনহাতে ষ্টেজৰ বাবেও তেওঁ হৈ পৰিছিল জনপ্ৰিয়। প্ৰণিধানযোগ্য যে শেহতীয়াকৈ শৰীৰ চৰ্চাৰ সময়তে হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছে কেইবাগৰাকী বলিউড অভিনেতাৰ। জনপ্ৰিয় কমেডিয়ান ৰাজু শ্ৰীবাস্তৱ, সিদ্ধাৰ্থ শুক্লাৰো শৰীৰ চৰ্চাৰ সময়তে হৃদৰোগৰ ফলত মৃত্যু ঘটিছিল। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা সুখবৰ। উচ্চতৰ মাধ্যমিকত সংযোজন কৰা হ'ল বড়ো মাধ্যম। ৰাজ্যৰ শিক্ষা ক্ষেত্ৰত ঘটিল আন এক সংযোজন। উচ্চতৰ মাধ্যমিকত সংযোজন কৰা হ'ল বড়ো মাধ্যম। বড়ো মাধ্যমক উচ্চতৰ মাধ্যমিকৰ শিক্ষাৰ মাধ্যম হিচাপে অনুমোদন ৰাজ্যপালৰ। ৰাজ্যপালৰ অনুমোদনৰ পিছতে এক অধিসূচনা জাৰি কৰে মাধ্যমিক শিক্ষা সংসদে। উল্লেখ্য যে মঙলবাৰে কোকৰাঝাৰত অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত উচ্চতৰ মাধ্যমিকত বড়ো ভাষা ব্যৱহাৰৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ শেহতীয়া খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। কাইলৈ ভাৰত দক্ষিণ আফ্ৰিকাৰ হাই ভল্টেজ মেটচ। খেল চাবলৈ গ'লে আপুনি মানিব লাগিব এইসমূহ নিয়ম। সন্ধিয়া 7 বজাৰ লগে লগে আৰম্ভ হ'ব খেল। পিছে খেল চাবলৈ গ'লে আপুনি মানিব লাগিব কেতবোৰ নীতি নিয়ম। এই সন্দৰ্ভত শনিবাৰে যুটীয়াভাৱে সংবাদমেল সম্বোধন কৰে অসম ক্ৰিকেট সন্থা আৰু অসম আৰক্ষীয়ে। বৰ্ষাপাৰাত অসম ক্ৰিকেট সন্থা আৰু গুৱাহাটী আৰক্ষীয়ে অনুষ্ঠিত কৰে সংবাদমেল। গাড়ী পাৰ্কিঙৰ বাবে ব্যৱস্থা কৰাৰ লগতে মোবাইল আৰু মানিবেগৰ বাহিৰে ষ্টেডিয়ামৰ ভিতৰলৈ একো লৈ যাব নোৱাৰিব বুলি মন্তব্য কৰে এ চি এৰ সম্পাদক দেৱজিৎ শইকীয়ে। আনকি পানীৰ বটলো নিব নোৱাৰিব দৰ্শকে। ষ্টেডিয়ামৰ ভিতৰতে পানী আৰু খাদ্যৰ ব্যৱস্থা কৰা হ'ব বুলিও সংবাদমেলত মন্তব্য সম্পাদকগৰাকীৰ। লগতে সকলোকে শান্তিপূৰ্ণভাৱে খেল উপভোগ কৰিবলৈ অনুৰোধ জনায় অসম ক্ৰিকেট সন্থাই। উল্লেখ্য যে 7 বজাত আৰম্ভ খেল 7 বজাত আৰম্ভ খেল আৰম্ভ হ'ব আৰু নিশা 11 বজাত খেল সমাপ্ত হ'ব। গেটসমূহ 4 বজাত খুলি দিয়া হ'ব। 5 আৰু 6 নম্বৰ গেট 3 বজাত খুলি দিয়া হ'ব বুলি সদৰি কৰে সংবাদমেলত। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্ব